এয়া আমি আহি আহি দেখিব পাইছোঁ ভিতৰত তেওঁলোকৰ এই কাঠফুলা খেতি কৰিছে। নমস্কাৰ, মই এম পি জি তৰফৰ পৰা দুটা কথা ক'ব বিচাৰিছোঁ আপোনালোকৰ সন্মুখত। এম পি জি মানে হ'ল মেন পাৱাৰ গ্ৰুপ অফ কোম্পানী। এই কোম্পানীটো হ'ল এটা কলকাতা স্থিত এটা মাছৰুম উৎপাদন কৰা, মাছৰুমেই নহয় বিভিন্ন বিভিন্ন প্ৰডাক্টছৰ ওপৰত কাম কৰি থকা এটা কোম্পানী হয়। গতিকে আমি আজি আপোনালোকক এনেকুৱা কেইগৰাকীমান নাৰীৰ সৈতে আপোনালোকক চিনাকি কৰাম যি আজি আমাৰ সমাজত যি নাৰী অৱহেলিত, যি নাৰী কেৱল বেলেগৰ দ্বাৰা লাঞ্ছিত বাঞ্ছিত, সেই সময়ত আজি এইসকল নাৰীয়ে কেনেকুৱা এটা পদক্ষেপ লৈ কেনেকুৱা ধৰণে আগবাঢ়ি গৈছে আপোনালোকক আজি আমি দেখুৱাব পাৰে গৌৰৱেৰে আমি দেখুৱাম আজি আপোনালোকক সেইসকল নাৰী যিসকলে কেতিয়াও বহু দিনৰ পৰাই সিহঁতৰ কেতিয়াও সিহঁতৰ ঘৰৰ ওপৰত পুৰুষ প্ৰধান সমাজত পুৰুষৰ ওপৰত নিৰ্ভৰ কৰি চলি থকা নাই, নিজৰ ভৰিৰ ওপৰত নিজে থিয় দি নিজৰ ঘৰখনক চলোৱাৰ লগতে সমাজতো এটা নতুন এটা পৰিচয় দাঙি ধৰিছে। গতিকে প্ৰথমতে আহোঁ এই কাঠফুলা খেতিটোৰ বিষয়ে, তাৰপিছত আমি বাকীখিনি কথা পাতিম। আমি এম পি জি হয় মেন পাৱাৰ গ্ৰুপ অফ কোম্পেনী। আমি কাঠফুলাৰ খেতিটোৰ বিষয়ে যেতিয়া প্ৰথম তেওঁলোকৰ ওচৰলৈ আহিছিলোঁ, কাঠফুলা খেতিটোৰ বিষয়ে কৈছিলোঁ, তেওঁলোকৰ মন্তব্য আছিলে কি আমি কাঠফুলা খেতিটো নকৰোঁ, কাঠফুলা খেতি কৰিলে বহুত অসুবিধা হয়, বহুত কিবাকিবি কৈছিলোঁ যে কাঠফুলাটো নোলায়, গুটি মানে বেয়া হয়, কিবাকিবি বহুত ধৰণৰ মানে সিহঁতক শংকিত অৱস্থাত আমি পাইছিলোঁ। গতিকে আমি আজিৰ পৰা আজি যেতিয়া আমি সিহঁতক গুটিখিনি দিলোঁ, প্ৰশিক্ষণ দিলোঁ, তাৰ 24 দিনৰ পিছত আমি আকৌ আহিছোঁ ইহঁতৰ ওচৰলৈ। গতিকে ইহঁতৰ পৰা আমি জানিব বিচাৰিছোঁ যে ইহঁতৰ মনৰ কথা, আজি 24 দিনৰ আগতে তেওঁলোকৰ আমাৰ প্ৰতি থকা মনৰ ভাৱনাবোৰ কেনেকুৱা আছিলে, আজি 24 দিনৰ পিছত তেওঁলোকৰ মনৰ ভাৱনাবোৰ কেনেকুৱা। আহক পোনে পোনে আমি লৈ আহিছোঁ আমাৰ দলপতি, নমস্কাৰ, ৰেণু মহন্ত বাইদেউৰ ওচৰলৈ। বাইদেউ, আমি যেতিয়া প্ৰথম আপোনাৰ ওচৰলৈ আহিছিলোঁ যে কাঠফুলাৰ বিষয়ে যেতিয়া আপোনালোকক কৈছিলোঁ, তেতিয়া আপুনি আমাক কি কি প্ৰশ্ন কৰিছিলে আজি আমাৰ গোটেই অসমবাসীক বা গোটেই মানে ৰাইজক ক'ব লাগে? তেতিয়া মানে আমি প্ৰথম এনেই এডভেঞ্চাৰ কৰিছিলোঁ বা তিনিচুকীয়া পৰা আনি দি এনেই খেতি কৰোঁ, তেতিয়া আমাৰ কোনো প্ৰশিক্ষণ নাই, নিজে কৰোঁ, কিন্তু আমি ইমান ভাল ফল পোৱা নাছিলোঁ, কিবা হয় পোক লাগে, কিবা কৰিব নাজানো, কিবা এটা অসুবিধা হয়, এনেকৈ আমি খেতি কৰিব নাজানো। এতিয়া আমি মেন পাৱাৰ গ্ৰুপ কোম্পানীৰ পৰা আপোনালোকক লগ পাই আমি ট্ৰেইনিং লৈছোঁ, কিন্তু প্ৰথমতে আমাৰ ভয় ভাৱ এটা আছিলে, কাৰণ আমি ইমান এইবিলাক কৰি পিনি যদি আমি লোকচান হয় কিবা হয় তেতিয়া আমাৰ কি হ'ব, আমাৰতো এনেকৈ নিজকে পুঁজি ইমান পুঁজি পাতি নাইকিয়া মানুহ, আমি পইচাটো ফচাটো আমি ভয় লাগে, তেনেকুৱা ধৰণে ফচিম নেকি, এনেকুৱা ভয় ভাৱ হৈছিলে। হ'লেও আপোনালোকৰ কথাবিলাক শুনি আমি সাহস হ'ল, আপোনালোকৰ সাহসত আমি নিজে সাহস কৰি খেতিটো কৰিবলৈ আমি আগবাঢ়ি আহিলোঁ আৰু কৰিছোঁ। তেনেকৈ আমাৰ এতিয়া দেখিছোঁ বহুত লাভ হৈছে, আমাৰ দেখি ভাল লাগিছে, মানে আগত দুৰ্বল মনটো এতিয়া নিজকে মনটো মজবুত হৈছে, ফকট হৈছে বুলি ভাবিছোঁ, আৰু কৰি ভাল লাগিছে। ভৱিষ্যত আমি এইটো খেতি কৰি লাভৱান হ'ব আৰু ভৱিষ্যত নিজকে উন্নতি হ'ম, কিছু নিজে কৰিও আনকো দেখুৱাব পাৰিম, আনকো কৰাব পাৰিম, এনেকুৱা মনোভাৱ হৈছে, সেইকাৰণে বহুত ভাল লাগিছে কৰি। এতিয়া আমি কাঠফুলা ফুটাৰ আগতে আমাৰ মানুহ ওলাই থাকে কিনিবৰ কাৰণে, এতিয়া আমি নিজে দিব নোৱাৰিছোঁ, সেইকাৰণে বহুত ভাল লাগিছে। হয়, আপোনালোকে আপুনি মোক কৈছিলে তেতিয়া মানে মই যেতিয়া মোৰ লগত আৰু আছে বিশেষকৈ আমাৰ এই কোম্পেনীটো অসমলৈ অসমৰ মানে ভিতৰত আমি দুজন বিশেষকৈ আমাৰ মজিদ মৰাণ তেওঁ আছে, কেমেৰা পাৰ্চন হিচাপে আছে, তেওঁক অকণমান দেখাবলৈ অনুৰোধ জনাইছোঁ। হয়, নমস্কাৰ, তেওঁ হৈছে মজিদ মৰাণ আৰু তেখেতেই মানে এই কোম্পেনীটোৰ গুৰি ধৰোঁতা, তেওঁ প্ৰেক্টিকেল এক্সপাৰ্ট, কাল্টিভেটৰ, ট্ৰেইনাৰ, ডিষ্ট্ৰিবিউটৰ সকলোবিলাক হয়। গতিকে প্ৰথম ভয়টো আপোনাৰ আছিলে যে মানে বস্তুটো কোনে ল'ব, কোনে মানে লৈ যাব, ইমান দাম, মাৰ্কেটখনৰ কথা আপোনালোকে বাৰে বাৰে কৈছিল, এতিয়া আপোনালোকৰ মাৰ্কেটৰ কিবা অসুবিধা হৈছে নেকি? এইখিনি মানে গতিকে আপোনালোকে প্ৰিয় দৰ্শক, আপোনালোকে দেখিলে যে কাঠফুলা উৎপাদনৰ জৰিয়তে আজি এওঁলোকে কি হৈছে, বাকীবিলাক যিমানবিলাক কাম কৰি আছিলে তাতকৈ বহুগুণে বেছি সিহঁতে ইনকম কৰিবলৈ সক্ষম হৈছে, আৰু সিহঁতে ইয়াৰ পৰা
যে আমাৰ ইহঁতে এটা উদাহৰণ হৈছে যে প্ৰত্যেক নাৰীয়ে যদি এনেকুৱা ধৰণৰ কাঠফুলা উৎপাদনৰ সৈতে জড়িত হৈ থাকে তেতিয়াহ'লে তেওঁলোকে আজি নিজৰ ভৰিৰ ওপৰত নিজে থিয় দিব পৰা এটা পথ, এই নিশ্চিত পথ সেইটো দৌৰিব পাৰিছে। গতিকে ধন্যবাদ জনাইছোঁ। আৰু আৰু আপোনালোকৰ আৰু কি পৰিকল্পনা আছে, আৰু ডাঙৰ কৰা ফাৰ্ম বনোৱাৰ কিবা আজি যিসকলে আমাক প্ৰথমতে আহি নকৰো, আমি এইবিলাক কেতিয়াও নকৰো, যিমান সকলে আমি কৰিবলৈ মন নাই তেনেকে কোৱা, আজি এগৰাকী বাইদেৱে কৈছে যে আমি ডাঙৰ ফাৰ্ম বনাম, ইমান সৰুকে কৰি নাথাকোঁ, ডাঙৰ ফাৰ্ম বনাম। গতিকে প্ৰিয় দৰ্শক, আমালোকক কৈছোঁ যে এই কাঠফুলাটো মেইন পাৱাৰ গ্ৰুপ অফ কোম্পানীৰ জৰিয়তে আপোনালোকে যিমানেই কাঠফুলা উৎপাদন নকৰক কিয়, যে দুটা বস্তুৰ প্ৰতি কেতিয়াও ভয় কৰিব নালাগে। এটা হ'ল মাৰ্কেট, দুই নম্বৰ হ'ল ৰেট, যে আপোনালোকে ক'ত বেচিম, কোনে নিব, সেই কথাটো কেতিয়াও ভয় কৰি শংকিত হ'ব নালাগে। তাক লৈ আপোনালোকৰ আপোনালোকে যিমান হাজাৰ কুইণ্টেল কাঠফুলা উৎপাদন কৰিলেও তাক লৈ যোৱাৰ ব্যৱস্থা গেৰাণ্টি আমাৰ এম বি জি কোম্পানী। আৰু ৰেটত, ৰেটৰ ক্ষেত্ৰত আপোনালোকে কেতিয়াও ভয় কৰিব নালাগে, চিন্তা কৰিব নালাগে। ৰেট এটা নিৰ্দিষ্ট ৰেট আছে, ইয়াৰ ৰেট ঊৰ্ধগামী হ'ব, বাঢ়িব কিন্তু নকমে। এতিয়া ইয়াৰ ড্ৰাই মাছৰুমৰ এতিয়া ৰেট হৈ আছে 650 টকা, আৰু ইয়াতকৈ বেছি হ'ব। গতিকে ধন্যবাদ জনাইছোঁ আৰু কোম্পানী।